নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকে চাইছে সাহি টেকনোলজি ইউটিউব চেনেল প্ৰতিদিনৰ দৰে আজি বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ এই ভিডিঅটোৰ মাধ্যমেৰে মই আপোনালোকৰ মাজলৈ লৈ আহিছো তে ভিডিঅটো আপোনালোকে সম্পূৰ্ণভাৱে চাব আৰু চেনেলটো যদি নতুনকৈ আহিছে তেন্তে চেনেলটো প্লিজ ছাবস্ক্রাইব কৰিব আৰু চাইডে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে এনেকুৱা ধৰণৰ ভিডিঅসমূহৰ নটিফিকেশ্যন আপোনালোকে সকলোকে সোনকালে পায় তে আহকচোন আজি এই ভিডিঅটো আৰম্ভ গুৰুত্বপূৰ্ণ বহুতে ডাঙৰ ভয়ংকৰ বিগ ব্ৰেকিং নিউজ এটা মুকলি হৈছে কোনোটো কৈছে হিমন্ত বিশ্ব শৰ্মাৰ হত্যাৰ পৰিকল্পনা অভিযোগ দিছপুৰৰ এজাহাৰ আৰু জেৰা কৰিলে আলফাৰ নেতা পৰীপ গগৈ কিয়নো বিগ ব্ৰেকিং নিউজ এটা মুকলি হৈছে কিয় আলফাৰ নেতা পৰীপ গগৈ ইতিমধ্যে আটক কৰিছে আৰক্ষীয়ে তাৰ লগতে প্ৰথমতে কৈছে যে হিমন্ত বিশ্ব শৰ্মাৰ হত্যাৰ পৰিকল্পনাৰ অভিযোগ দিছপুৰৰ জেৰা আলফাৰ নেতা পৰীপ গগৈ সমাগত নিৰ্বাচন নিৰ্বাচনলৈ মাথো কেইজনমান দিন থাকোঁতেই মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ হত্যাৰ পৰিকল্পনা অভিযোগ উত্থাপন হৈছে আলোচনাবন্দী আলফাৰ নেতা পৰীপ গগৈৰ বিৰুদ্ধে আৰু তাৰ লগতে ইয়াত কৈছে কাৰ্বি আংলঙৰ এজন যুৱকৰ লগত পৰীপ গগৈ কথা পতাৰ অভিযোগ উত্থাপিত হৈছে ইয়াৰ লগতে এটা ফোনতে পিঙো পোহৰলৈ আহিছে ভয়ংকৰ তথ্য দিছপুৰ আৰক্ষীয়ে ফোন কলৰ প্ৰসংগ জেৰা কৰিবলৈ আৰক্ষীৰ চকীলৈ মাতি পঠায় পৰীপ গগৈ আজি পুৱা মহানগৰ হাতীগড়ৰ বাসগৃহৰ পৰা দিছপুৰৰ থানালৈ লৈ যোৱা হয় গগৈ তাৰ লগতে ইয়াত কৈছে পৰীপ গগৈ সাক্ষাতৰ বাবে দিছপুৰ থানাত উপস্থিত হৈছে ৰাজবৰুৱা আৰু সহদৰ চৌধুৰী তাৰ লগতে কৈছে যে এই সন্দৰ্ভত গগৈয়ে কয় যে মোক এতিয়ালৈ কোনো কোৱা একো নাই মই গম নাপাওঁ কিন্তু আনতে বহুতে ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ এটা মুকলি হৈ আহিছে কিন্তু সমাগত অসম বিধানসভা নিৰ্বাচনত 17খন আসন দখল কৰিব মহাজোঁট বন্ধনে বিধানসভা নিৰ্বাচনৰ পিছতে বিটিআৰত পুনৰ হাত গ্ৰামা চৰকাৰ নিশ্চিত এই স্পষ্ট কৰিছে আৰু তাৰ লগতে কৈছে ইতিমধ্যে 2021ৰ বিধানসভা নিৰ্বাচনৰ দিন ঘোষণা কৰা হৈছে সকলো ৰাজনৈতিক দলে সাধাৰণ ৰাইজক আকৰ্ষিত কৰিবলৈ নিজ নিজ সমষ্টিৰ বিভিন্ন অঞ্চলত আৰম্ভ কৰিছে নিৰ্বাচনী কুচুৱাচ বাদ পৰি যোৱা নাই বিটিআৰৰ মুখ্য ৰাজনৈতিক দল বিপিএফও বৰ্তমানলৈ গোঁসাইগাঁও বিধানসভা সমষ্টিত কোনো এটা ৰাজনৈতিক দলে দলীয় প্ৰাৰ্থীৰ নাম ঘোষণা কৰা নাই যদিও আন ৰাজনৈতিক দলৰ লগতে নিৰ্বাচনী তৎপৰতা দেখুৱাইছে বিপিএফ দলেও 2021ৰ বিধানসভা নিৰ্বাচনত এইবাৰ বিপিএফৰ সহযোগিতা মহাজোঁট বন্ধনে ৰাজ্যত চৰকাৰ গঠন কৰিব বিধানসভা নিৰ্বাচনত 17খন আসন দখল কৰিব মহাজোঁট বন্ধনে কিয়নো ইয়াত কোৱা হৈছে নিৰ্বাচনৰ ফলাফল ওলোটাৰ পিছতে কাক মুখ্যমন্ত্ৰিত্ব দিয়া হয় সেয়া মহাজোঁটে সময়সীমা সিদ্ধান্ত গ্ৰহণ কৰিব ক'লে হাগ্ৰামা মহিলাৰে আনহাতে বিধানসভা নিৰ্বাচনৰ পিছত বিটিআৰৰ ইপিপিএলৰ চৰকাৰ ওফৰে হাগ্ৰামাৰ চৰকাৰ নিশ্চিত বুলি বিপিএফৰ প্ৰধান তথা বিটিচিম বা তন্মুখ্য কাৰ্যবাহী সদস্য হাগ্ৰামা মহিলাৰী গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে আৰু গোঁসাইগাঁও বিধানসভা নিৰ্বাচনত গোঁসাইগাঁও চহৰ পৰা মাজবজিয়াত আজি অনুষ্ঠিত হোৱা বিপিএফৰ দলৰ বৃহৎ যোগদান কাৰ্যসূচী এই মন্তব্য কৰে হাগ্ৰামা মহিলাৰীয়ে আনহাতে বহুতে ডাঙৰ গুৰুত্বপূৰ্ণ বিগ ব্ৰেকিং নিউজ এটা মুকলি হৈছে যিটো খবৰ জনাটো আপোনালোকে অত্যন্ত দৰকাৰী কিয়নো কৈছে বেংকত যদি গুৰুত্বপূৰ্ণ কাম আছে সোনকালে কৰক পৰৱৰ্তী 9 দিনৰ বাবে 5 দিনেই বন্ধ থাকিব সকলো বেংক চৰকাৰী কাৰ্যালয় আৰু ইয়াত কৈছে যদিহে বেংকৰ সৈতে জড়িত কোনো কাম থাকে তেন্তে কৰিবলৈ তেন্তে শীঘ্ৰেই কৰি লওক আপোনাৰ এই কাম আৰু এটা সমস্যাৰ সন্মুখীন হ'ব লাগিব আপুনি কিয়নো চলিত মাহৰ মাৰ্চ মাহৰ পৰা আগন্তুক 9টা দিনৰ ভিতৰত 5টা দিনেই বন্ধ থাকিব বেংকৰ কাম কাজ অহা 11 মাৰ্চৰ অৰ্থাৎ বৃহস্পতিবাৰে মহাশিৱৰাত্ৰি বন্ধ আৰম্ভ হ'ব শনিবাৰ আৰু দেওবাৰত বন্ধ থাকিব বেংক তাৰপিছতে 15 আৰু 16 মাৰ্চ অৰ্থাৎ সোমবাৰে মঙলবাৰে বেংক সংগঠন ধৰ্মঘটৰ বাবে বন্ধ থাকিব বেংকসমূহ ইয়াৰ মাজতে 12 মাৰ্চৰ অৰ্থাৎ শুকুৰবাৰেহে খোলা থাকিব বেংক কিয়নো ইয়াত কৈছে 12 মাৰ্চত বেংক খোলা থাকিব যদিও বহু বেংকৰ কৰ্মচাৰী দীঘলীয়া বন্ধৰ বাবে ছুটিত থকাৰ সম্ভাৱনা আছে এনে পৰিস্থিতি আপোনাৰ কাম সম্পূৰ্ণ কৰিবলৈ আপুনি শুকুৰবাৰে বেংকৰ শাখাত শীঘ্ৰ সময় অপেক্ষা কৰিব লাগিব যিকোনো বেংকৰ আৰু বেংকৰ ধৰ্মঘটৰ মাজতে কেৱল 2টা দিনহে বেংক খোলা থাকিব কিয়নো ইয়াত কৈছে জানি লওক বেংকৰ দীঘলীয়া বন্ধৰ কাৰণ তাৰ লগতে ইয়াত কৈছে 11 মাৰ্চ শিৱৰাত্ৰিৰ বাবে গুজৰাট কৰ্ণাটক মধ্যপ্ৰদেশ উৰিষ্যা পাঞ্জাৱ উত্তৰাখণ্ড তেলেংগানা ৰাজস্থান জম্মু উত্তৰ প্ৰদেশ কেৰালা মহাৰাষ্ট্ৰ ছত্তীশগড় ঝাৰখণ্ড আৰু কাশ্মীৰ হিমাচল প্ৰদেশত বন্ধ থাকিব বেংক যদিও মহাশিৱৰাত্ৰিত খোলা থাকিব দিল্লীৰ বেংকসমূহ আৰু 13 মাৰ্চত মাহৰ দ্বিতীয় শনিবাৰ হিচাপে উপলব্ধ বেংক বন্ধ থাকিব তাৰপিছতে 14 মাৰ্চত একেবাৰে দেওবাৰ হোৱা হেতুকে বেংকসমূহ বন্ধ থাকিব সাপ্তাহিক ছুটি থাকিব আৰু 15 আৰু 16 মাৰ্চত বেংকৰ কৰ্মচাৰী 9টাকৈ সংগঠনৰ শীৰ্ষ সংগঠন আৰু UFBA আৰু হাৰাজোহা খণ্ডৰ 2টাকৈ বেংকৰ ব্যক্তিগতকৰণৰ বিৰোধিতা দেশজুৰি 15 আৰু 16 মাৰ্চত ধৰ্মঘটৰ আহ্বান জনাইছে যাৰ বাবে 2টা দিনত বন্ধ থাকিব পাছতো আজি কিন্তু আনহাতে গুৰুত্বপূৰ্ণ খবৰ এটা মুকলি হৈ আহিছে কিয়নো কৈছে মাত্ৰ 5,000 টকাৰে আৰম্ভ কৰক ব্যৱসায় উপাৰ্জন কৰক লাখ লাখ টকা কিয়নো কৈছে কৰোণা মহামাৰীৰ সময়ছোৱাত বহুলোকে কৰ্মসংস্থাপনহীন হৈ পৰিছে ইয়াৰ পৰিপ্ৰেক্ষিতত বৃদ্ধি পাইছে নিবনুৱা সমস্যা যি উপাৰ্জন বিকল্প বিচাৰি বহুতে বিভিন্ন সমস্যাৰ সন্মুখীন হোৱা দেখা গৈছে আপুনি এটা ব্যৱসায় আৰম্ভ কৰিব পাৰে বিচাৰে নেকি নে আপুনি অতিৰিক্ত উপাৰ্জন কৰিব পৰিকল্পনা আছে নেকি আজি আমি আপোনাক এটা ব্যৱসায় ধাৰণা দিম যিয়ে আপোনাক প্ৰতিমাহে অধিক টকা উপাৰ্জন কৰাত সহায় কৰিব ভাৰতৰ বহুলোকে মাটিৰ কাপৰ আৰু চাহৰ প্ৰতি দুৰ্বলতা আছে ৰেলৱে ষ্টেচন আৰু বাছ ষ্টেচনৰ বিনামূলীয়া বিমানবন্দৰত আৰু
মাটিৰ কাপৰ চাহৰ নিৰন্তৰ চাহিদা আছে। আপুনি বৰ্তমান সময়ত জনপ্ৰিয় হৈ পৰা মাটিৰ কাপৰ চাহ তৈয়াৰ কৰা বিক্ৰী ব্যৱহাৰ কৰা আৰম্ভ কৰিব পাৰে। এই ব্যৱসায় আৰম্ভ কৰিবলৈ অধিক কষ্ট বা বিনিয়োগৰ প্ৰয়োজন নাই। চৰকাৰে বৰ্তমান মাটিৰ কাপৰ চাহিদা বৃদ্ধি কৰাৰ ওপৰত গুৰুত্ব দিছে। কিছুদিন আগত পথ আৰু পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে মাটিৰ কাপৰ চাহৰ প্ৰচাৰ আৰু প্ৰভাৱে প্লাষ্টিক আৰু কাগজৰ কাপত চাহ দিয়াৰ ওপৰত নিষেধাজ্ঞা ৰখাৰ দাবী জনাইছে। আৰু তাৰ লগতে কৈছে বৰ্তমান সময়ৰ প্ৰতি দৃষ্টি ৰাখি এই ব্যৱসায়টো অতি কম খৰচত আপুনি কৰিব পাৰিব। ইয়াৰ বাবে আপোনাৰ 5,000 টকাৰ লগতে সৰু ঠাইৰ প্ৰয়োজন হ'ব। খাদ্য গ্ৰামোদ্যোগ আৰু আয়োগৰ অধ্যক্ষ বিনয় কুমাৰ চাংছে জনাইছে যে চৰকাৰে এই বছৰ 25,000 বৈদ্যুতিক চাক বিতৰণ কৰিছে। আৰু আন এটাই বহুতে ডাঙৰ গুৰুত্বপূৰ্ণ ভাল খবৰ এটা মুকলি হৈ আহিছে। কিয়নত কৈছে শহুৰেকৰ ঘৰত মহিলাই সন্মুখীন হোৱা যিকোনো আঘাতৰ বাবে দায়ী হ'ব স্বামী, সৰ্বোচ্চ ন্যায়ালয়ে ঘোষণা। আৰু তাৰ লগতে ইয়াত কৈছে পত্নীক মাৰপিট কৰাৰ অভিযোগত অভিযুক্ত এজনৰ ব্যক্তি আগতীয়াকৈ জামিন আবেদন নাকচ কৰি সৰ্বোচ্চ ন্যায়ালয়ে সোমবাৰে উচ্চতম ন্যায়ালয়ে ব্যক্তিগতজনৰ নামৰ আবেদন খাৰিজ কৰে যে পত্নীয়ে সন্মুখীন হোৱা যিকোনো আঘাতৰ বাবে দায়ী হ'ব তেওঁৰ স্বামী। মুখ্য ন্যায়াধীশ এছ এ বৰবেদে নেতৃত্বত এক বিচাৰপীঠে কয় যে শহুৰৰ ঘৰত এগৰাকী মহিলাৰ ওপৰত আন কোনো আত্মীয়ৰ দ্বাৰা আক্ৰমণ কৰা হ'লেও তেওঁ কেনে ঘটনাৰ বাবে প্ৰাথমিকভাৱে যে দায়ী হ'ব মহিলাগৰাকীৰ স্বামী। কিয়নো তাৰ লগতে কৈছে উচ্চতম ন্যায়ালয়ে শুনানি গ্ৰহণ কৰা এই ঘটনাটো পুৰুষজনৰ আছিল এতিয়া বিবাহ আৰু আনহাতে মহিলাগৰাকী আছিল দ্বিতীয় বিবাহ। ইয়াৰ এই বছৰতে পিছতে 2018 চনত তেওঁলোকৰ এটি সন্তানো জন্ম হৈছিল। কিন্তু বিগত বছৰ জুনত মহিলাগৰাকী তেওঁৰ স্বামী আৰু শহুৱেকৰ বিৰুদ্ধে তেওঁক মাৰপিট কৰাৰ অভিযোগ দাখিল কৰিছিল। আৰু মহিলাগৰাকীয়ে অভিযোগ কৰিছিল যে তেওঁৰ শহুৱেকৰ পৰিয়ালৰ পৰা অধিক যৌতুক দাবী কৰিবলৈ আৰম্ভ কৰিছিল। এই অভিযোগৰ পিছতে উচ্চতম ন্যায়ালয়ে এই পৰা গৈ সৰ্বোচ্চ ন্যায়ালয়ে জামিন আবেদন দাখিল কৰে মহিলাগৰাকীৰ স্বামীয়ে। কিন্তু মহিলাগৰাকীৰ স্বামী অধিবক্তা কুশৰ মহাজনে উচ্চতম ন্যায়ালয় আৰু মুখ্য ন্যায়াধীশ বৰবেদে বিচাৰপীঠ সন্মুখত আগতীয়াকৈ জামিন সম্পৰ্কত অটল আছিল। সেই সময়তে মুখ্য ন্যায়াধীশ বৰবেদে নেতৃত্বাধীন বিচাৰপীঠে অভিযুক্ত আৰু ব্যক্তিজনক কৈছিল আপুনি কেনেধৰণৰ মানুহ। লগতে কৈছিল মহিলাগৰাকীয়ে অভিযোগ কৰিছিল যে আপুনি তেওঁক ডিঙি চেপি হত্যা কৰিব। তেওঁ অভিযোগ কৰিছিল যে আপুনি তেওঁক গৰ্ভপাত কৰাবলৈ বাধ্য কৰাইছিল। তেনেচলত আপুনি কি ধৰণৰ মানুহ যিয়ে নিজৰ পত্নীক মাৰপিট কৰিবলৈ ক্ৰিকেট বেট ব্যৱহাৰ কৰে। তেওঁৰ অতি গুৰুত্বপূৰ্ণ কথা এই সম্পৰ্কত অভিযুক্ত অধিবক্তা মহাজনে কয় যে মহিলাগৰাকীৰ স্বামী দেউতাকৰ ওপৰত বেট ব্যৱহাৰ অভিযোগ কৰিছিল। তাৰপিছত মুখ্য ন্যায়াধীশে কয় স্বামী অথবা স্বামী পিতৃ কোনো আক্ৰমণ কৰিবলৈ বেটৰ ব্যৱহাৰ কৰিছে সেই গুৰুত্বপূৰ্ণ নহয়। যদি এগৰাকী মহিলাৰ শাহুৰেকৰ ঘৰত থাকোঁতে তেওঁ কোনো কাৰণৰ আঘাতৰ সন্মুখীন হয় সেয়া প্ৰাথমিক পৰ্যায়ত দায়ী আৰু তেওঁ হ'ব তেওঁৰ স্বামী। কিয়নো ইয়াৰ পিছতে বিচাৰপীঠে মহিলাগৰাকীৰ স্বামী আগতীয়াকৈ আবেদন খাৰিজ কৰে। আৰু আন এটাই বহুতে ডাঙৰ বিগ ব্ৰেকিং নিউজ এটা মুকলি হৈ আহিছে। কিয়নো কৈছে কলিয়াবোৰৰ কাজু কিচমিচ খাই নিজৰ অন্যান্য চিন্তা কৰা এটা পৰিয়ালক উৎখাতৰ বাবে এইবাৰ সাজু হৈছে গৌৰৱ গগৈ। আৰু তাৰ লগতে কৈছে কলিয়াবোৰৰ কাজু কিচমিচ খাই এটা পৰিয়ালক উৎখাতৰ বাবে সাজু আৰু যুঁজ এই মন্তব্য সাংসদ গৌৰৱ গগৈ। অন্তিম দিনা মনোনয়ন পত্ৰ দাখিল কৰিলে কলিয়াবোৰৰ কংগ্ৰেছৰ দলৰ প্ৰাৰ্থী প্ৰশান্ত কুমাৰ শইকীয়া আৰু প্ৰাৰ্থীগৰাকী সংগঠীয়া সাংসদ গৌৰৱ গগৈ। কিন্তু ইয়াত কৈছে কলিয়াবোৰৰ সাংসদ গৌৰৱ গগৈ লগত লৈ সহস্ৰাধিক সমৰ্থকৰ পদবাজে বৃহৎ শোভাযাত্ৰাৰে কলিয়াবৰ মহকুমাৰধিত কাৰ্যালয়ৰ মনোনয়নৰ পত্ৰ দাখিল কৰে ভাৰতীয় জাতীয় কংগ্ৰেছৰ দলৰ প্ৰাৰ্থী প্ৰশান্ত কুমাৰ ফকী শইকীয়াই। কিয়নো ইয়াত কৈছে আগন্তুক সময়ছোৱাত কলিয়াবৰ সামগ্ৰী উন্নয়নৰ আগত ৰাখি নিৰ্বাচনৰ যাত্ৰা সফল হ'ব বুলি আত্মবিশ্বাসী প্ৰাৰ্থীজন। কলিয়াবৰ বিভিন্ন আৰু স্থানৰ পৰা স্বতঃফুটভাৱে ওলাই অহা জনতাই তাকে প্ৰতিমান কৰিছে যে বুলি মন্তব্য কৰিছে অৱসৰপ্ৰাপ্ত অধ্যাপক তথা কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে। কিয়নো ইয়াত কৈছে যে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীক সংগতি নাম নোলোৱাকৈ কলিয়াবোৰৰ কাজু কিচমিচ খাই মৃত্য নিজ পৰিয়ালৰ উন্নয়নৰ কথা চিন্তা কৰি অহা এটা পৰিয়ালক উৎখাতৰ বাবে যুঁজ বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে গৌৰৱ গগৈ।